ৱেলকাম টু মাই ইউটিউব চেনেল কছাৰ বাইকাৰ ব্লগছ। ফ্ৰেণ্ডছ চাইছে আপোনালোকে, মই আহিছোঁ লখিমপুৰত, ৰাতি আহিছোঁ। ৰাতি ভিডিঅ' চিডিঅ' কৰিব নোৱাৰিলোঁ, ৰাতিপুৱাই দেখাই আছোঁ। ফ্ৰেণ্ডছ কি দেখাব পাৰোঁ আজি সম্পূৰ্ণ দেখাম। ফ্ৰেণ্ডছ লখিমপুৰ টাউনটো দেখাম, আৰু লগত কি দেখাব পাৰোঁ সম্পূৰ্ণ দেখাই দিম। চাই থাকিব ভিডিঅ'টো, অলপ স্কিপ নকৰি চাব, ভিডিঅ'টো ভাল লাগিব আশা কৰি চাব। ফ্ৰেণ্ডছ পামে আৰু, বেছি দূৰ নাই, লখিমপুৰ টাউন পাম। টাউনটো পাই কেনে টাউনৰ ওপৰতে যাম আমি। তাৰপিছত আৰু কিবা আগলৈ যাম। আগত কি এখন দলং এখন আছে, দলংখন দেখাই দিম। কিবা দলংটোৰ নাম সম্পূৰ্ণ তাতে যাই লওঁ, দলঙৰ তলতো নামিম, পাৰিলে সম্পূৰ্ণ দেখাম। ডাঙৰ ব্ৰিজ এখন আছে বুলি কৈছে, চাউলদোৱা ঘাট বুলি কৈছে ফ্ৰেণ্ডছ এজনে কৈছে, তাতে যাব লাগে আমাৰ। ঠিক আছে ফ্ৰেণ্ডছ, গৈ আছোঁ, চাই থাকক। ফ্ৰেছ দলংখন পালোঁ, দলংখনত এতিয়া তলত যাম, আগেদি যাব পাৰে। আগত ক'ৰবাত গাড়ীখন ৰাখিম, তাৰপিছত তলত দেখাই থাকিম সম্পূৰ্ণ। ফ্ৰেণ্ডছ চাই থাকিব ভিডিঅ'টো, তলৰ কি আছে নাছে দেখাম। আৰু নদীটো পানী নাই ইমান তলত, চাগে দেখাব বহুতে ডাঙৰ লাগিছে, ভাল লাগিব চাগে। চাওক ফ্ৰেণ্ডছ চাউলদ ঘাটৰ দলং হয় এইখন, আহিলে কেতিয়াবা আহিব ফ্ৰেণ্ডছ আপোনালোকেও।